আপুনি বাৰু জীৱনটো কেনে ধৰণে উপভোগ কৰিব বিচাৰে জীৱনৰ কণ্টক মই পথত নিজকে প্ৰতিষ্ঠা কৰিবলৈ গৈ পিছ হুকি আহিবলগীয়া হৈছে নেকি তেন্তে চিন্তা নকৰিব আপুনিও সলনি কৰিব পাৰে নিজৰ জীৱন সমাজত সন্মান সহকাৰে জীয়াই থাকিবলৈ আপোনাৰ আছে সুবৰ্ণ সুযোগ বন্ধন বেংকে দিব সেই সুযোগ চাওক নলবাৰীৰ চন্দন শৰ্মাৰ এক বিশেষ প্ৰতিবেদন আপুনি জীৱনত আত্মসন্মান সহ জীয়াই থাকিবলৈ বিচাৰে নেকি জীৱনৰ কণ্টকময় পথত নিজকে প্ৰতিষ্ঠা কৰিবলৈ গৈ পিছ হুকি আহিবলগীয়া হৈছে নেকি জীৱনৰ বাটত আপুনি হতাশ হৈ পৰিছে নেকি জীৱন সলনি কৰাৰ চাবি আপোনাৰ হাততেই আছে আপুনি সলনি কৰিব পাৰিব নিজৰ জীৱন সমাজত সন্মান হ জীয়াই থাকিবলৈ আপোনাৰ আছে সুবৰ্ণ সুযোগ বন্ধন বেংকে দিব সেই সুযোগ জীৱনত লক্ষ্য নিৰূপণ কৰি দৃষ্টি সেইফালে নিক্ষেপ কৰি থাকিলে সফলতা অৱধাৰিত আপোনাৰ মাজত লুকাই থকা মানুহজনক জগাবলৈ আপুনি কৰিব লাগিব চেষ্টা তেতিয়াহে সলনি হ'ব আপোনাৰ জীৱন আনৰ অধীনত কাম কৰি থকাতকৈ বন্ধন বেংকৰ পৰা লোন লৈ স্বনিৰ্ভৰশীল হৈ স্বাধীনভাৱে ব্যৱসায় কৰি দহজনৰ আদৰ্শ হোৱাটোৱেই ভাল আজি আমি আপোনাক দেখুৱাম দেশৰ আগশাৰীৰ বেংক বন্ধন বেংকৰ পৰা লোন লৈ আমাৰ সমাজৰ মাজতেই শূন্যৰ পৰা কাম আৰম্ভ কৰি আজি সফল ব্যৱসায়ী হিচাপে নিজকে প্ৰতিষ্ঠা কৰা নলবাৰীৰ কেইজনমান ক্ষুদ্ৰ ব্যৱসায়ীক এই ব্যৱসায়ীকেইজনে বন্ধন বেংকৰ জৰিয়তে নিজৰ কষ্ট আৰু নেৰানেপেৰা চেষ্টাৰ ফলত আজি সফলতাৰ মুখ দেখিবলৈ সক্ষম হৈছে আমি প্ৰমাণ সহকাৰে দেখুৱাই দিব খুজিছো নলবাৰীৰ কেইজনমান ক্ষুদ্ৰ ব্যৱসায়ীক শূন্যৰ পৰা ব্যৱসায় আৰম্ভ কৰি আজি সফলতাৰ শিখৰত আৰোহণ কৰা পৰিস্মিতা লেডিজ টেইলৰৰ গৰাকীয়ে বন্ধন বেংকৰ পৰা প্ৰথমে 10,000 টকাৰ ঋণ লয় পৰ্যায়ক্ৰমে ঋণৰ পৰিমাণ বাঢ়ি গৈ থাকে এতিয়া 1,00,000 টকাৰ ঋণ লৈ সুন্দৰভাৱে ব্যৱসায় কৰি আছে এনেধৰণে এতিয়া বন্ধন বেংকৰ জৰিয়তে স্বাৱলম্বী হৈছে ইজনৰ পাছত সিজন লোক সমগ্ৰ ভাৰতৰ লগতে নলবাৰীৰ গ্ৰাহকৰ আদৰৰ বেংক বন্ধন বেংক প্ৰথমতে 7,000 টকাৰ পৰা লোন লৈছিল তেতিয়া আমি ইয়াৰ নামত লৈছিলোঁ আমি তাৰপিছত মই 1,50,000 টকা লৈছোঁ মোৰ নামত কৰি দিলে যে দোকানখন যিটো আপুনি চলাই আপোনাৰ নামতে কৰিলোঁ লকডাউনৰ সময়ত অলপ অসুবিধা হৈছিল তথাপিও আমি লকডাউনৰ সময়তো পইচা ৰিকভাৰি কৰিছোঁ কিন্তু কাৰণ যিহেতু দোকানটো খুলি আছিল প্ৰথম অৱস্থাত আমি দিয়া নাছিলোঁ বেংকৰ পৰাই ক'লে যে আপোনালোকৰ দোকানটো খুলি আছে যিকোনো লকডাউন খোলাৰ পিছত এই বন্ধন বেংকত লোন লৈয়ে মই এই দোকানখন কৰিলোঁ এইবিলাক এনেকৈ ঘৰুৱা আৰু মই কিছুমান মানে অসুবিধাও মই মানে চল্ভ হৈছে বন্ধন বেংকৰ পৰা বহুতখিনি সুবিধা পাইছোঁ আৰু বহুত বছৰ 10,000 পৰা দিছিলোঁ মই যথেষ্ট উপকৃত সময়মতে দি আছে তারপরে আমি একো অসুবিধা পোৱা নাই বন্ধন বেংকৰ সুবিধা পোৱা নাই লোন মানে কলে আমাক মানে ডকুমেণ্টখিনি দিলে মানে হেৰি মানে সুবিধা পাইছোঁ আৰু এইকেইজন উদ্যমী যুৱকে বন্ধন বেংকৰ পৰা ঋণ লৈ আৰম্ভ কৰিছিল ক্ষুদ্ৰ ব্যৱসায় আজি এইকেইজন যুৱক সফল আৰু সন্মান সহকাৰে জীয়াই থাকিবলৈ সক্ষম হৈছে নলবাৰীৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট অসম লাইভ 24